আমি অহাকাইলৈ ৰাতিপুৱাই শিৱসাগৰলৈ যাম। এই প্ৰস্তুতি শিৱসাগৰলৈ যোৱা 5টা দিনৰ আগৰ পৰাই যদিও কৰি আছিলোঁ, একেবাৰে শেষত কেইটামান বস্তু পেকিং কৰিব থাকিলে। এইখিনি আমাৰ লগত যাব। আমি নিজৰ সৰু গাড়ী এখনত যাম, কিন্তু আমাৰ ইমান পইচা নাই যে আমি এখন সৰু ট্ৰাক বা বেলেগ কিবা লৈ যাম। সেইকাৰণে আমি কি কৰিলোঁ, মেক্সিমাম বস্তু আমি প্ৰায় মানে যিবোৰ ডে ছুপাৰ যাব, ডে ছুপাৰতে বুক কৰা হৈ গ'ল। এইখিনি আমাৰ গাড়ীত যাব। আৰু একেবাৰে শেষত মই যিখিনি বস্তু পেকিং কৰিব ওলাইছোঁ, এইখিনি মই দেখুৱাই দিওঁ। এইটো মোৰ খুব প্ৰিয় পুতলা। মোৰ মানে পুতলাৰ প্ৰতি সাংঘাতিক আকৰ্ষণ। সৰুতে মানে মই নিজে হাতেৰে পুতলা বনাইছিলোঁ। কেতিয়াবা বাৰু নিজে হাতে বনোৱা পুতলাবোৰ কেতিয়াবা বনাই দেখুৱাম যদিহে পাৰোঁ। এই পুতলাৰ আকৰ্ষণৰ কাৰণে মই ভাবিলোঁ, মই ল'ৰা ছোৱালীখিনিৰ কাৰণে, সকলোৰে কাৰণেতো নোৱাৰোঁ কৰিব ন। মই বিশেষকৈ যিখন গাঁৱলৈ যাম, সেই গাঁওখনত কেইজনী ছোৱালী আছে মই এটা হিচাপ সুধিছিলোঁ। সেই হিচাপে মই এইখিনি পুতলা লৈ যাম সেই ছোৱালীকেইজনীৰ কাৰণে। কাৰণ আছে, মই পুতলা কিয় চইচ কৰিছোঁ। আৰু লগত মই মোৰ মানে এইখিনি মোৰ নিজা দেই, আমাৰ গ্ৰুপৰ নহয়, মোৰ নিজাটো মই সেইটোও ক'ম। এইখিনি সাধু কিতাপ এইখিনি। আৰু এইটো লৈছোঁ এজনী খুব মৰম লগা ছোৱালীৰ কাৰণে, যিজনী ছোৱালীক সামাজিক মাধ্যমত বহুতেই চিনি পায়। তাই বোলে মোক লগ কৰিবলৈ আহিব। এই ৰাস্তাত লগ কৰিব আহিবৰ কাৰণে মই তাইৰ কাৰণে এইটো কিনি থৈছোঁ। এইটো বহুত মৰম লগা, মোৰে লওঁ লাগিছে। আৰু ইয়াতে আছে কেইটামান বল। এই বলবিলাক পাম দিব লাগিব, সেইকাৰণে মই ইয়াতে লৈ লৈছোঁ, মানে তাৰ ল'ৰাখিনিৰ কাৰণে। মই তেনেকৈ এটা হিচাপ কৰিছোঁ। আৰু এইবিলাক মই এইটো বজাই দিওঁ নেকি জান? এনেকুৱাবিলাক লৈছোঁ। অকণমানি যিকেইটা ল'ৰা ছোৱালী আছে, ল'ৰা, তাৰ মানে ল'ৰাৰ কাৰণে লৈছোঁ। ইয়াৰ গাড়ী এইখিনি লোৱাৰ কাৰণটো হ'ল, মই পুতলাখিনি দেখুৱাইছোঁ চাওক। ইয়াত দুজনী ছোৱালী আছে, লগত সিহঁতৰ ড্ৰেছ আছে। এই যে প্ৰলয় হৈ গ'ল, এই প্ৰলয়ৰ পিছত হঠাৎ ল'ৰা ছোৱালীখিনিয়ে যিখিনি কথা মানে ভুগিব লগা হ'ল, সেইটো এটা সিহঁতৰ ভিতৰত এটা মানসিক চাপ পৰিছে। ডাঙৰ মানুহখিনিয়ে চাউল দাইলৰ চিন্তা কৰিছে, টিন পাতৰ চিন্তা কৰিছে, ঘৰ এটা বনোৱাৰ কথা চিন্তা কৰিছে। কিন্তু সিহঁতৰ মনৰ জগতত কি চলি আছে আমি নাজানো। আৰু এই কথাবিলাক মই সদায় ভাবি থাকোঁ, কিয়নো মই ভাবোঁ মানসিক স্বাস্থ্য আটাইতকৈ ওপৰত। কিয়নো এই সময়খিনিত সিহঁতৰ মনৰ জগতখনত এই যে হঠাৎ এজাক বান আহিলে, তাহাঁতৰ ঘৰবিলাক শেষ হৈ গ'ল, সিহঁতে গৈ শিবিৰত থাকিলে, কাৰোবাৰ ঘৰত মানুহ ঢুকালে, বা সিহঁতে নিজৰে কোনোবা আত্মীয় স্বজন মৃত্যু হোৱাৰ কথাটো সিহঁতে দেখা পালে, সেই কথাবিলাকে সিহঁতৰ মনৰ জগতত কিমান কষ্ট দি আছে বা কিমান সিহঁতৰ মাজত এটা অশান্তি চলি আছে, আমি কোনেও নাজানো। আৰু সেইকাৰণে মই ভাবিলোঁ এই বস্তুবোৰ দিলে সিহঁতৰ কিবা এটা ব্যস্ততাত সিহঁতৰ মনটো ভালেই থাকিব। আৰু এইখিনি মোৰ সামৰ্থ্যৰে আনিছোঁ। এইকাৰণে এইখিনিৰ পিছপিনে কাৰণটো হৈছে মোৰো এটা বিশেষ দিন। সেই বিশেষ দিনটোত মই এই অকণমানি ল'ৰা ছোৱালীবিলাকৰ লগত থাকিম, আৰু সিহঁতে চাগে ভাল পাব। আৰু সেই ভাল পোৱাটো সিহঁতৰ চকুমুখত যেতিয়া ফুটি উঠিব, তাতকৈ চাগে মোৰ কাৰণে বেলেগ পাবলগীয়া একো নাথাকে। আৰু এইখিনি মই লৈ যাওঁ, আৰু সেই আনন্দখিনি কিন্তু মই যদি পাৰোঁ মোৰ কেমেৰাত ধৰিম। আৰু এইবোৰ টোপোলা মই কাইলৈ লৈ যাম। আৰু এতিয়া এই কিতাপবিলাকতো মোৰ এইখিনি বস্তু মোৰ নিজা দেই। আৰু এইকাৰণে মই মোৰ সামৰ্থ্যৰে ইয়াতকৈ আৰু সম্ভৱ নহয়, এইখিনি মই নিজ হাতে সিহঁতক দিওঁ মোৰ বিশেষ দিনটোত। আৰু মোৰ এতিয়া ইহঁতক যে এৰি যাম, সেইটোৱে আটাইতকৈ কষ্টদায়ক কথা মোৰ। সেইটোৱে বিশেষকৈ মোৰ অকণমানি এই মাইনাটো, মোৰ বাবু চুনটো, মোৰ কেন্দিমাৰ গাটো ইমান ভাল নহয়, সকলোৱে জানে। গতিকে তাইক এৰি যোৱাটো বৰ মোৰ চিন্তা। প্ৰত্যেকটো কথা মই মিলাব লগা হৈছে, কেতিয়া কি ঔষধ খাব। আৰু এইকেইটা চলি যাব আৰু মিলাই মেচি মই মিলাব লাগিব। আৰু কোনেই ইহঁতক চাব, কেমেৰা ধৰি আছে, মই তাইক দেখুৱাই দিম বাৰু। এতিয়া মই এইখিনি ভৰাইও যাম, লগে লগে পেকিং কৰি থাকোঁ। বহুত দেৰি হৈছে, বহুত কাম আছে, কাম শেষেই নহয়। এখন ঘৰ এৰি থৈ যোৱা, মেডিচিন, তাৰ বিশেষকৈ মেডিচিন মই পোৱা নাছিলোঁ। মই মেডিচিনৰ কাৰণে বহুত ঘূৰিব লগা হৈছে। 2-3টামান মেডিচিন মই কালেক্ট কৰিব লগা হৈছে। কিয়নো মই যাক থৈ যাম তেওঁক বুজাব লাগিব। এতিয়া মই গোটেইখিনি বুজাম। মই যি নহওক আমি যাওঁ। আৰু মনেৰে সঁচা কথা কওঁ, বহুত কিবা এটা ভাল লাগিছে যে নিজে যাব ওলাইছোঁ, নিজে সেই মানুহখিনিৰ কাষলৈ যাব ওলাইছোঁ। কিমান কষ্ট পাইছিল, আমি হয়তো সেই কষ্টখিনি যিমানখিনি দেখিব লাগিছিল আমি সেই সময়ত আমি যোৱা নাছিলোঁ। কিন্তু এই যে তেওঁলোকৰ যিখিনি অভাৱ, তেওঁলোকৰ সমস্যা, সেইবোৰ ক্ৰমাৎ আৰু বাঢ়িব। আৰু মই ক'লে যাম, এতিয়া মই আপোনালোকক নকওঁ, কিয়নো এইটো এটা আমাৰ মানে মই যেতিয়া সামাজিক মাধ্যমত দিছিলোঁ, মই এজনী ভণ্টিৰ লগত যোগাযোগত আছিলোঁ, তাইকে দায়িত্ব দিছিলোঁ। কিন্তু
সেই সময়তে মোক সামাজিক মাধ্যমৰ মেছেঞ্জাৰত বহুত কেইগৰাকী মহিলাই যোগাযোগ কৰিছে আৰু তাৰ ভিতৰত মই চইচ কৰিলোঁ তেওঁলোকৰ যিখিনি কথা মোক ক'লে মোৰ খুব মন গ'ল আৰু মই বহুতৰ লগত আলোচনা কৰিলোঁ কৰি পেলাই মা তুমি ইয়াতে শুই থাকা মা এতিয়া আমি সেই গাঁওখনলৈ যাম সেই গাঁওখনত যথেষ্ট মানুহ আছে আমাৰ সামৰ্থ্যৰে আমি প্ৰত্যেকজন ব্যক্তিৰ কাষলৈ যাম আৰু কাইলৈ ৰাতিপুৱা গৈ আছোঁ কাইলৈ গৈ হয়তো আমি সময় নাপাম কাইলৈ আমি গৈ সন্ধিয়া পাম লাগিবই পৰহি ৰাতিপুৱাই আমি যাম ওলাই গাঁৱলৈ আৰু সেই দিনটো মোৰ বিশেষ দিন কাৰণে মই অকণমানিকেইটাৰ লগতেই সময়কণ পাৰ কৰিম বুলি এইখিনি যোগাৰ কৰি লৈছোঁ তাকে এতিয়ালৈ মই আপোনালোকক এইকাৰণে এইখিনি কথা কৈছোঁ যে আমাৰ এটা ব্যক্তিগত প্ৰচেষ্টাত প্ৰায় 80 ঘৰ মানুহৰ কামৰ কাৰণে আমি ওলাইছোঁ তেওঁলোকক সামান্য যিকণ পাৰোঁ আমি সামান্য আমাৰ সামৰ্থ্যৰে তেওঁলোকৰ কাষলৈ যাম লগ পাম ইয়াৰ পিছত ভিডিঅ'বিলাকত আপোনালোকে মোক আশীৰ্বাদ কৰিব মই সেইটো কথা আপোনালোকক কওঁ মোৰ কাৰণে নালাগে মোৰ অকণমানিকেইটা ভালে থাকক সিহঁতকেইটা ভালে থাকিলেই মই ভালে থাকোঁ মোক আৰু বেলেগ একো নালাগে মোৰ কোনো মায়াৰ বেলেগ নাই কোনো মানে নিজৰ জীৱনলৈ কোনো সাংঘাতিক কিবা মানে উদ্দেশ্য নাই কিবা নাই মোৰ এটাই খালি ৰাতিপুৱাৰ পৰা ভগৱানক কৈ থাকোঁ মোৰ অকণমানিকেইটা ভালে থাকক বিশেষকৈ মোৰ অকণমানিজনী এজনী তাই গাটো বহুত বেয়া কথা পাতি থাকিলে আপোনালোকে গম পাইছে সেইটোৱে মোৰ আটাইতকৈ কষ্ট মোৰ বুকুৰ ভিতৰত এনি টাইম অকণমান কষ্ট এটা পাই আছোঁ অকল তাইৰ কাৰণে তাই ভালে থাকক কুশলে থাকক তাই আৰু অকণমানিকেইটাও ভালে থাকক থৈছোঁ কাৰণ সিহঁতক এতিয়া মই অকণমান লগত লৈ অকণমান খুৱাব লাগিব লগ পাম কাইলৈ যদি পাৰোঁ কিবা ৰাস্তাৰ পৰা হ'লেও কিবা লগ দিম শুভৰাত্ৰি